এই পৃথিৱীত বৰ্তমানলৈকে যিমানবোৰ গেম বনাইছে কম্পিউটাৰত খেলা গেমেই হওক বা মোবাইলত খেলা গেমেই হওক এই গেমবোৰৰ ভিতৰত কোনটো গেম বনাওঁতে আটাইতকৈ বেছি পইচা খৰচ হৈছে আৰু কিমান পইচা খৰচ হৈছে এখন সিনেমা যিখন সিনেমা 100 বছৰ পিছতে ৰিলিজ হ'ব কিন্তু ইয়াৰ শ্বুটিং বৰ্তমানলৈ হৈয়ে গৈছে আৰু ইয়াৰ শ্বুটিংখিনি মানে ভিডিঅ' ক্লিপখিনি এখন বুলেট প্ৰুফ গ্লাছৰ ভিতৰত সোমাই থোৱা আছে 100 বছৰ পিছতে এইখন ৰিলিজ দিব এনেকুৱা ধৰণৰ কিছুমান নজনা কথা জানিবৰ বাবে আপুনি ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো দবাই অলট ক্লিক কৰি দিব তেতিয়া আপুনি নতুন নতুন নটিফিকেশনবোৰ পাই থাকিব নাম্বাৰ 10 এই পৃথিৱীত যিমানবোৰ মানুহ আছে প্ৰত্যেকৰে ফিংগাৰপ্ৰিন্ট বেলেগ বেলেগ হয় মানে আঙুলিত থকা চিনবোৰ বেলেগ বেলেগ হয় ঠিক তেনেদৰে আমাৰ মানুহৰ দেহৰ জিভাখনত থকা চিনবোৰো প্ৰত্যেকৰে বেলেগ বেলেগ হয় আৰু ভৱিষ্যত হয়তো ফিংগাৰপ্ৰিন্টৰ নিচিনাকৈ এই জিভাখনত থকা চিনটোৱে লক সিস্টেমত ব্যৱহাৰ কৰা হ'ব পাৰে নাম্বাৰ 9 আমাৰ মানুহৰ দেহৰ এটা ইন্টাৰেষ্টিং কথা শুনক মানুহ এটাৰ যেতিয়া জন্ম হয় মানে কেঁচুৱা অৱস্থাত মানুহ এজনৰ হাড় থাকে 3 ডাল আৰু যেতিয়া সেই কেঁচুৱাটো লাহে লাহে ডাঙৰ হৈ 18 বছৰ পাই গৈ তেতিয়া হাড় হয় 206 ডাল ইয়াৰ কাৰণ হ'ল কিছুমান হাড় জোৰা লাগে আৰু সেই কাৰণে এইটো হয় নাম্বাৰ 8 অষ্ট্ৰেলিয়াই ইংলেণ্ডক প্ৰথমবাৰ 1877 চনত বেলবান নামৰ ষ্টেডিয়ামখনত 45 ৰানত হৰুৱাইছিল তাৰ পিছত ঠিক 100 বছৰ পিছতে মানে 1977 চনত সেই দিনটোতে আৰু সেইখন ষ্টেডিয়ামতে আৰু এবাৰ অষ্ট্ৰেলিয়া ইংলেণ্ডক হৰুৱায় আৰু আচৰিত কথাটো কি জানেনে সেই একে 45 ৰানতে হৰুৱায় এইটো আপুনি কোইনসিডেন্স বুলিও ক'ব পাৰে নাম্বাৰ 7 এটা ইন্টাৰেষ্টিং কথা শুনক বিচ্ছু এটাৰ ওপৰত যদি আপুনি এটোপালো ওয়াইন মানে মদ ঢালি দিয়ে তেতিয়া বিচ্ছুটো পাগল হৈ যায় আৰু বিচ্ছুটোৱে নিজে নিজক কামুৰিব ধৰে বিচ্ছু এটাৰ গাত এটোপাল মদ পৰাৰ পিছতে বিচ্ছুটোৰ এই অৱস্থা হয় আৰু ভাবি চাওক মানুহে বটলে নিজৰ পেটত এই মদ ভৰাই থাকে নাম্বাৰ 6 আমাৰ হাতৰ আঙুলিৰ নখবোৰ ভৰিৰ আঙুলিৰ নখবোৰতকৈ 4 গুণ বেছি সোনকালে বাঢ়ে সেইকাৰণে আমি সোনকালে হাতৰ আঙুলিৰ নখবোৰ কাটি থাকিব লগা হয় নাম্বাৰ 5 100 ইয়াৰ্ছ নামৰ এখন সিনেমা যিখন সিনেমাৰ ৰিলিজ ডেটটো কি জানেনে নৱেম্বৰ 18 2115 মানে কি আজিৰ পৰা 100 বছৰ পিছত এই সিনেমাখন ৰিলিজ হ'ব আৰু এই সিনেমাখন সায়েন্স ফিকশনৰ ওপৰত বনোৱা এখন সিনেমা এই সিনেমাখনৰ ৰেকৰ্ডিংখিনি এটা হাইটেক বুলেট প্ৰুফ গ্লাছৰ ভিতৰত সোমাই থোৱা আছে 100 বছৰ পিছত মানে এই ডেটটোত হাইটেক বুলেট প্ৰুফ গ্লাছখন নিজে নিজে খোল খাই যাব আৰু সিনেমাখন ছবিঘৰত দেখুওৱা হ'ব ভাবি চাওক এইখন কেনেকুৱা ধৰণৰ সিনেমা হ'ব 2016 চনত কেনিছ ফিল্ম ফেষ্টিভেলত এইটো দেখুওৱা হৈছিল মানে এইখন এখন ফাল্টু সিনেমা নহয় বহুত সিৰিয়াছ সিনেমা হ'ব নাম্বাৰ 4 মানুহে এমাহলৈকে একো খাদ্য নোখোৱাকৈ জীয়াই থাকিব পাৰে কিন্তু যদি 7 দিনলৈকে পানী নাখায় তেতিয়াহ'লে মানুহৰ মৃত্যু হ'ব ইয়াৰ কাৰণ হ'ল আমাৰ দেহত খাদ্য হিচাপে কিছুমান চৰ্বি জমা হৈ থাকে কিন্তু পানী জমা হৈ নাথাকে সেইকাৰণে এইটো হয় নাম্বাৰ 3 আমি যিবোৰ খাদ্য খাওঁ এই খাদ্যবোৰ কিছুমান হয়তো 2 বা 3 দিনৰ কাৰণে ভালে থাকে আৰু কিছুমান হয়তো 1 ঘণ্টাৰ পিছতে বেয়া হৈ যায় আৰু আপুনি ফ্ৰিজত ৰাখি কিছুমান খাদ্যক 2 বা 3 দিনৰ কাৰণে ভালে ৰাখিব পাৰে কিন্তু এনেকুৱা এবিধ খাদ্য আছে যিবিধ খাদ্য হাজাৰ হাজাৰ বছৰলৈকে ভালে থাকে হাজাৰ হাজাৰ বছৰ পিছতো আপুনি খাব পাৰিব সেই খাদ্যবিধ হ'ল মৌ ইংৰাজীত হানি বুলি কয় ইজিপ্তৰ পিৰামিডত ফেৰো বাদশাহৰ কবৰত যেতিয়া এই মৌ পোৱা গৈছিল হাজাৰ হাজাৰ বছৰ হোৱাৰ পিছতো এই মৌবিধ তেতিয়ালৈকেও ভালেই আছিল নাম্বাৰ 2 এনেকুৱা এবিধ মাছ যিবিধ মাছ দেখাত শিলৰ নিচিনা আৰু এই মাছবিধক ষ্টোনফিছ বুলি কয় এই মাছবিধ সাগৰৰ তলিত এনেকুৱাকৈ থাকে আপুনি যদি দেখে মাছবিধক শিল বুলি ভাবিব কিন্তু যদি তাৰ ওপৰেৰে যিকোনো প্ৰাণী বা আন মাছ যায় তেতিয়া লগে লগে ই আক্ৰমণ কৰে আৰু খাই পেলায় নাম্বাৰ 1 বৰ্তমান সময়লৈকে পৃথিৱীত যিমানবোৰ গেম আছে মোবাইলত খেলা গেমেই হওক বা কম্পিউটাৰত খেলা গেমেই হওক এই গেমবোৰৰ ভিতৰত কোনটো গেম বনাওঁতে আটাইতকৈ বেছি খৰচ হৈছিল আপুনি জানেনে এই গেমটো হ'ল কল অফ ডিউটি মডাৰ্ণ ৱাৰফেয়াৰ 2 এই গেমটো 2009 চনত বনোৱা হৈছিল আৰু এই গেমটো বনাওঁতে খৰচ হৈছিল $250 মিলিয়ন মানে এইটো যদি আপুনি ইণ্ডিয়ান কাৰেন্সিত কনভাৰ্ট কৰে তেতিয়াহ'লে 1800 কৰোৰ আৰু এই গেমটো ৰিলিজ হোৱাৰ 3 দিনৰ ভিতৰতে গেমটোৱে $600 মিলিয়ন ইনকাম কৰিছিল মানে ইণ্ডিয়ান কাৰেন্সিত 3000 কৰোৰ টকা ইনকাম কৰিছিল বৰ্তমান সময়ত যি পপুলাৰ গেম PUBG এই গেমটো বনাওঁতে কিমান খৰচ হৈছিল জানেনে PUBGয়ে কিন্তু বৰ্তমানলৈকে কোনো অফিচিয়েল ৰিপৰ্ট দিয়া নাই কিন্তু এক্সপাৰ্টসকলৰ মতে এই গেমটো বনোৱাতে খৰচ হৈছিল $250,000 আমাৰ ইণ্ডিয়ান কাৰেন্সিত 1 পৰা 1.5 কৰোৰ টকা ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ আৰু কোনটো ফেক্ট আটাইতকৈ বেছি ভাল লাগিল কমেণ্ট সেকশ্যনত জনাব আৰু সাবস্ক্ৰাইব কৰি দিব আপোনালোকে সাবস্ক্ৰাইব নকৰে নট সাবস্ক্ৰাইব 52.2% হৈ আছে গতিকে সাবস্ক্ৰাইব কৰি দিব অলপ সাপোৰ্ট কৰিব আৰু